হাই আজি আমাৰ শ্বুটিং আছে গানটো জুন পৰশ তাৰ আৰু আশা কৰোঁ ভাল হ'ব আৰম্ভণি হোৱা নাই হ'ব আৰু লাহেকৈ টুপি পিন্ধি আছে বহুত লেভেল আছে টুপি পিন্ধি আছো আজি চবে লৈ আছে আজিকালি ভাল লাগে এইফালে চোৱা ৰ'বা আকৌ তোমাৰ নামটো কি আছিলে যে তোমাৰ ধুনীয়াকে বেয়া গ'লে হিৰো হৈ যাব হাই ফ্ৰেণ্ডছ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল কাঞ্চন ডিব্ৰুজ ব্লগ আৰু আজি আচলতে কি মানে কি গান এটাৰ শ্বুটিং হ'ব মোৰ গান নহয় কিন্তু এইটো এটা ভাবিব যে মোৰ গান কিন্তু চবতকৈ মানে ভাল লাগি আছে মনটো এইটো কাৰণে যে মোৰ ভাগিনজনীয়ে আচলতে আজি ইয়াত মানে এই গানটোৰ লগত গানটো শ্বুট কৰিছে তাই আহিছে প্ৰথমটো ভিডিঅ' হ'ব তাইৰ নাম হৈছে টিনা বহুত সৰুৰ পৰা মৰম কৰি ডাঙৰ দীঘল কৰা টিনাই আজি তাই এই মানে তাই নাচি ভাল পায় তাই ভিডিঅ' এইবিলাক তাই ইণ্টাৰেষ্ট তাৰমানে তাই নাচি ভাল পায় তাই এইবিলাক কৰি আচলতে এইবিলাকৰ প্ৰতি তাই ইণ্টাৰেষ্টেড খুব তো আজি মোৰ ভাইটি কেইটামান আহিছে সিহঁতি খুব ধুনীয়াকৈ কিবা এটা গানৰ এটা শ্বুটিং কৰিব তো আমাৰ ঘৰৰ ওচৰতে তাৰপিছত তাইও তেনেকৈ মানে পাইছে শ্বুট কৰিবলৈ কাৰণে তো এতিয়া সেয়ে তাইক লৈ আহিছোঁ এইখন হৈছে দিহিং আমাৰ দিহিঙৰ নদীখন দিহিঙৰ বালিচৰ ইয়াত মোৰ শৈশৱ পাৰ হৈছে ইয়াত মোৰ বহুত মানে শৈশৱৰ বহুত ভাল দিনবোৰ ইয়াত পাৰ কৰিছোঁ সৰু হৈ থকাৰ অৱস্থাবিলাক কিন্তু এতিয়া সেইখন দলং খামটিঘাট দলং আৰু মই আছোঁ এনেকৈ এতিয়া গৈ আছোঁ সিহঁতি সেইফালে তাত হেৰি কৰি আছে মানে ছেটআপটো বনাই আছে কিবা কৰি পেলাই মই এইবিলাকতো নাজানো বাৰু মোৰ যেতিয়া ভিডিঅ'জ হ'ব তেতিয়া সেইবিলাকত অলপ আইডিয়া হ'ব আৰু তো এতিয়া যিহেতু ব্লগ কৰোঁ মোৰ পাৰ কৰা সময়বিলাক আপোনালোকক দেখুৱাবলৈ কাৰণে যত্ন কৰি থাকোঁ তো গতিকে এতিয়া চেষ্টা কৰিম আপোনালোকক দেখুৱাবলৈ কাৰণে ভিডিঅ'টোত কি হৈ আছে কি নাই তো মোৰ লাজো লাগে আচলতে অলপ কি মানে মই ইজিও ফিল নকৰিম তথাপিও মই যিমান পাৰোঁ দেখুৱাব ট্ৰাই কৰিম আৰু আপোনালোকক তো এতিয়া ব'লক তাত কি কৰিছে অকণ চাওঁ তেওঁলোকে তো আজিৰ ভিডিঅ'টোত যিজনে আহিছে তেওঁ মানে মেইন ৰোল কৰিছে তেখেত মোৰ ওচৰত আছে মই চিনাকি কৰি দিছোঁ তো আপোনালোকৰ মোৰ ভিডিঅ' নমস্কাৰ সকলোকে আহি থকা নৱবৰ্ষৰ আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ বন্ধুৱে আচলতে জুন পৰশে এটা ভিডিঅ' কৰিব বিচাৰিছিলে অডিঅ' কৰিলে চাইকেলৰ ট্ৰেইনিঙা বুলি আমি আচলতে ভিডিঅ' কৰিবলৈ আজি আগবাঢ়ি আহিছোঁ কিমান দূৰ ভাল হয় সেইটো নাজানো আৰু যদি ভাল হয় আপোনালোকে চাব শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো আঁকোৱালি ল'ব বুলি আশা ৰাখিলোঁ অ'কে শৈশৱ এয়াই শৈশৱ বৃহৎ জোচ দেই মানুহটো হেভি জোচ মানে বেষ্ট অফ লাক থাকিল মোৰ ফালৰ পৰা
এইপিনে মোৰ পিনে মাছ আছে এটা গৈ থাকিবি ইমানটোত গৈ থাকিবি হা চব এটা মুভমেণ্টত চবে যাব তুমি ইমান মানুহ চোৱা আশা লৈ আহিলা যে কেলে অ'কে এইজনী হৈছে ভণ্টি তো কুইলিনা তো কোৱা কেনেকুৱা খবৰ বহুত দিনৰ মূৰত লগ পাইছোঁ ভালেই আৰু অ'কে আজি ফাইনেলি দিয়া আমাৰ ইয়াত মানে শ্বুটিং কৰিবলৈ আহিলা আৰু মোৰ ভাগিনো আছে টিনা তো তোমালোকে শিকাই বুজাই নিব লাগিব তো ব'লা এতিয়া শ্বুটিং এই ওচৰতে আছোঁ একেবাৰে বেছি দূৰ নহয় ইয়াৰ পৰা অকণমান আগত দলংখন পাৰ হ'লে খামটিঘাট বুলি কয় তাতে আছে তো কোৱা বাকী মানে কিমান দিনৰ মূৰত ৰ'দটো ওলালেগে আৰু ফাইনেলি কিন্তু দিনততো ৰাতিপুৱাতো নাছিলে বাৰু বৰষুণ দিওঁ অৱস্থা হৈছিলে ভাবিছিলোঁ কি হ'ব আজি তাকে কিন্তু ৰ'দটো দিলে বহুত ভাল লাগিছে এতিয়া বেষ্ট অফ লাক থাকিলে ভালকে খুব ধুনীয়া লাগিছে ভাল লাগিছে মোৰ আচলতে মোৰে সৌভাগ্য তোমালোকে ইয়ালৈ আহিছে মোৰ নিজৰ ঠাইখিনি আহিছে আৰু এক্সপ'জ হৈছে আৰু ইয়াত বহুত দিনৰ পৰা মই কৰিম ভাবিয়ে আছোঁ মানে জেগাডোখৰ খুব ভাল লাগে তাকে দিয়া অ'কে দিয়া বেষ্ট অফ লাক থাকিলে থেংক ইউ দিয়া তো একেবাৰে শেষ পৰ্যায়ে পাইছোঁহি মাত ভাঙি গৈছে মানে কি ক'ব কিন্তু ৰ'দ বহুত বেছি ৰ'দ হৈছে তো নাচনীয়ে অনা জাপিকে লৈ লৈছোঁ ওপৰত উপায় নাই আৰু ভাল লাগি গৈ আছে কাৰণ মনৰ মানুহবিলাক লগ পাইছোঁ আচলতে এতিয়া চবতকৈ ভাল লগা কথা কি যে আমি মিউজিক যিহেতু ভাল পাওঁ ন মই মিউজিক ভাল পাওঁ মিউজিক এই বেকগ্ৰাউণ্ডৰ মানুহসকল আহি পেলাই পাইছেহি আমাৰ ওচৰত তো বেকগ্ৰাউণ্ডৰ মানুহ কোন আছে তাৰমানে মিউজিক কোনে গীতটো গাইছে গান কোনে গৈছে গান কোনে লিখিছে কোনে মিউজিক কৰিছে সেই সকলোবিলাক মানুহ আমাৰ লগত লগ পাইছোঁ তো তেওঁলোকৰ সৈতে চিনাকি হৈ ল'ম প্ৰথমতে তো এয়া আমাৰ মাজত আছে বুলি চাই এয়া হৈছে পৰিচয়টো দিলে ভাল পাম এইজনে হৈছে সেই মানুহজন যিজনে গীতটো গাইছে খুব ধুনীয়াকৈ আৰু সেইজন হৈছে অন্য এজন ব্যক্তি মোৰ মৰমৰ বন্ধু হয় দীপাংকৰ কিন্তু আজি এটা কথা এনেকুৱা মানে ময়ো জোনক লগ পোৱা নাই আৰু দীপাংকক লগ পোৱা নাই কিন্তু নমস্কাৰ জনাইছে দেই কিন্তু দীপাংকৰে মোক চিনি পায় ময়ো দীপাংকক চিনি পাওঁ কিন্তু মানে আজিলৈকে সাক্ষাৎ হোৱা নাছিলোঁ আৰু এতিয়া সেইফালে বেকত সেইফালে ধুনীয়াকৈ শ্বুটিং চলি আছে দেখা গতিকে আমি ইয়াত আচলতে ডিষ্টাৰ্ব নকৰোঁ অকণমান আমি নদীৰ কাষলৈ গুচি যাওঁ তো তাত গৈ পেলাই আমি যিহেতু মিউজিকৰ মানুহ গতিকে আমাৰ কথাবিলাকো শুনক অকণমান কেনেকুৱা পায়নো গানটোৰ সৃষ্টি আৰু কথাবিলাকো অকণমান শুনি চাওক কি পায় তো আমি আহি গ'লোঁ একেবাৰে নদীৰ কাষত আৰু খুব ধুনীয়া প্লেচটো দেখাই দিছোঁ আৰু যোনে কিবা এটা মনত পেলাইছে তো এটা ৰিকুৱেষ্ট থাকিব যিহেতু গানটো শ্বুটিং হৈছে আৰু গানটো শুনি আছোঁ এতিয়া আমি নেচাৰেলি জোনৰ ভইচত এটা গীত শুনিম তো এয়া দীপাংকৰে কিবা হাতখন ধৰি লৈছোঁ কি কৰিছা উৰা পানী চাইছোঁ নৈ পানী চুই চোৱা এটা হেঁপাহ অ'কে নদী কিনাৰত যে বহুত ভাল লাগে এইটো কিবা সি গাই আছে এতিয়া হেৰিয়ৰ পৰা কিবা ৰিনিকি ভইচটো আহিছে খাই দিলে ঐ কলিজা তো ইমান ধুনীয়া মনোমোহা পৰিৱেশত গতিকে সৃষ্টিক আমি যেতিয়া মানুহ লগ পাইছোঁ মোৰ কথাটো বাদ দিওঁ বাৰু আমাৰ এইজনে সদায় সৃষ্টি কৰি থাকে কিন্তু সংগীতৰ মানে খেতি কৰি থকা নিচিনা হয় চৰি টুপি পৰি গৈছিল এইটো এটা বহুত বেয়া ঘটনা হৈ গ'ল একো নাই এইটো শুকুৱাই দিম শুকাই যাব বাৰু তো দীপাংকৰ মিউজিক কেতিয়াৰ পৰা ষ্টাৰ্ট কৰা হ'ল মিউজিক মই মিউজিকৰ লগত জড়িতটো আজি হ'ল প্ৰায় 9 বছৰমান হৈছে কিন্তু মিউজিকক এতিয়াও ভালকৈ বুজিব পৰা নাই বুলি কৈছোঁ তাকে আমাৰো সেয়েই আমি চেষ্টা কৰি আছোঁ আৰু যিটো মিউজিক এৰেঞ্জমেণ্টটো কৰা মোৰ হৈ গ'ল আপোনাৰ 4 বছৰ কিন্তু যথেষ্ট ভাল কাম কৰিছে আৰু বিক্ৰম ছাৰক বন্ধু তোমালোক শুভেচ্ছা থাকিলে খুব ধুনীয়াকৈ তোমালোকে তুমি মিক্স কৰিছা তোমাৰ মিক্সৰ মানে ডেভেলপমেণ্ট হৈ গৈ আছে বহুত ভাল লাগিছে তো গতিকে বহুত ভাল কৰিছে বিক্ৰমো হে তোমাৰ লগত আজি যেনেকৈ লগ পালোঁ তাকে চিনি পাওঁ কিন্তু লগ পোৱা নাই বিক্ৰমকো লগ পোৱা নাই কিন্তু তাকে পাম মানে
এতিয়া আছে জোন আছে জোনক চিনাকি ইতিমধ্যে হৈছে তো জোনক বিশেষ একো নকয় জোনক এটা গান গাব লাগে প্ৰথমতে এটা গানটো প্ৰথম পিছত বাকী কথা ভোগালী বিহুতে ভোগে নকৰিলে কৰিবি কেতিয়াকৈ যৌৱনৰ কালতে জানো প্ৰীতি নকৰিলে যৌৱন যায় অথলে মই অকণমান দৰ্শকৰ কথা পাতি আছোঁ তাৰপিছত আজি মোৰ চাইকেলৰ টেলিঙা এটা পাই নতুন সাহস বিচাৰি গীত গাই আছোঁ আচলতে কি আমি গীত গাই মই বহুত কিবা কৰিম বুলি নহয় হয় ভাল পাওঁ আচলতে ভাল পাওঁ মানে গাইছোঁ আৰু এইখিনিতে কওঁ যে আমাৰ ঠাইখনলৈ অহাৰ কাৰণে গোটেইকেইজনলৈ আচলতে বিশেষভাৱে শুভেচ্ছা জ্ঞাপন কৰিছোঁ তুমিও যিহেতু মানে যোৰহাটৰ পৰা আহিছা যোৰহাটৰ পৰা আহি পেলাই আমাৰ এই দিহিংপাৰৰ এই গাঁওখনত উপস্থিত হৈছেহি মোৰ জন্মস্থানখনত য'ত মোৰ শৈশৱ পাৰ হৈ গৈছে য'ত মোৰ খেলা ধূলাৰ অতীত পাৰ হৈ গৈছে গতিকে সেই ঠাইখনত আজি উপস্থিত হোৱাৰ কাৰণে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ মানে আদৰণি জনাইছোঁ আচলতে লগতে মোৰ ফোন এটা আহি গৈছে ভাল লাগিছে বাৰু আজি লগতে মোৰ চাইকেলৰ টেলিঙা গীতটো অকণমান গুণগুণাই দিছোঁ সেইটো লাগে গীতটি শুনিব এদিন গৈ ওলাম গৈ জানো তোৰেনো ঘৰত গৈ গধূলি পৰতে জানো চাইকেলখনি লৈ তিনিআলি মূৰতে জানো কাৰোবাক সুধি লৈ নঙলা মুখতে জানো টিলিঙা বজাম গৈ গীতটো শুনিব ভিডিঅ' কাম চলি আছে আৰু আগন্তুক 1 জানুৱাৰী অৰ্থাৎ নৱবৰ্ষ আহি আছে লগতে মাঘ বিহু গতিকে ৰাইজে ভেলাঘৰ বজাব আনন্দ কৰিব ফূৰ্তি কৰিব বুলি আশা ৰাখিলোঁ আৰু লগতে এই বন্ধুজনৰ চেনেলটো বাৰু কি মই এতিয়ালৈ সোধা নাই কিন্তু দেই চৰি কিন্তু চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কাঞ্চন ডিব্ৰুজ ব্লগ কৈ দিয়া আৰু এটা আছে কাঞ্চন ডিব্ৰুজ মিউজিক হল য'ত মোৰ মিউজিকবিলাক যায় মোৰ গানবিলাক আছে তাত আৰু ইয়াত আছে মোৰ ব্লগছবিলাক অ'কে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব কমেণ্ট কৰিব গতিকে আপোনালোকৰ মৰম লাগে আপোনালোকৰ মৰমত এখেতে আগবাঢ়ি যাব আশীৰ্বাদ পাব আমাক সেইখিনিয়ে লাগে থেংক ইউ অ'কে বহুত ধুনীয়াকৈ ক'লা জোন তুমি ভাল লাগিল তো এয়াই আছিল আচলতে আজি লগ পোৱা বেকগ্ৰাউণ্ডৰ মানুহসকল আমি মনৰ কথা পাতিলোঁ তেনেকৈ তো সেয়া শ্বুটিং চলি আছে শ্বুটিং চলি থাকিব কিন্তু ইমানতে আমি আজি ব্লগটো আমি সামৰণি মাৰিছোঁ মই কিমান কি দেখুৱাবলৈ পাৰিলোঁ মই হয়তো নাজানো কিন্তু চবতকৈ ভাল লগা কথাখিনি হ'ল যে আমি মোৰ ঘৰখন ওচৰতে তাতে গোটেইখিনি সাঙুৰ খাই পেলাই আহি পেলাই ইয়াত উপস্থিত হ'লহি আৰু লগতে মোক ফোন কৰি যে কাঞ্চন দা আপুনি আহিব লাগিব আপুনি যেনে তেনে আহক তো মই ভাবিলোঁ যে মোৰ ভাগিনে কৰি আছে ভাগিনেও প্ৰথমবাৰ কাৰণে এনেকৈ ভিডিঅ'ত শ্বুট কৰিছে তাই গতিকে মই ভাবিলোঁ যে ধুনীয়াকৈ এটা ব্লগ এটা কৰোঁ ইয়াৰ ওপৰত গতিকে মোৰ আহি আছে মানে মোৰ নতুন যে গীত আহি আছে ৰাজ কাৰেং আপোনালোকে শুনিবলৈ পাব আৰু মোৰ আৰু এজন বন্ধু বিটু বৰুৱাৰ আহি আছে জাতিপান আহি আছে ৰাজ কাৰেং আহি আছে আপোনালোকে শুনিব খুব ধুনীয়া মিঠা গীত তাৰ বিহু আগত আৰু এটা বিহু ৰিলিজ কৰাৰ কথা ভাবি আছোঁ কিন্তু এতিয়ালৈকে ফাইনেল হোৱা নাই তো গতিকে চাই থাকিব কাঞ্চন ডিব্ৰুজ ব্লগ ইমানতে সামৰণি মাৰিছোঁ ছাবস্ক্ৰাইবটো কৰিবলৈ কিন্তু নাপাহৰিব ছাবস্ক্ৰাইবটো কৰি দিব আৰু লিংকছবিলাক মই ডেছক্ৰিপশ্যনত দিবলৈ চেষ্টা কৰিম আপোনালোকে এটা শুনিবলৈ পাৰিব ধন্যবাদ